এটা খুব সুন্দৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিছোঁ আৰু সুন্দৰ বুলি এই কাৰণে ক'লোঁ মাত্ৰ তিনিটা আমাৰ ঘৰুৱা বস্তু দৰকাৰ হয় আৰু খাবলৈ ইমানেই ভাল হয় আপোনালোকে চানপাপৰি সোৱাদ পাব আৰু বজাৰৰ যিটো হোটেলৰ পৰা মিঠাই কিনোঁ সেই মিঠাই সোৱাদটো আপোনালোকৰ মুখতে গলি যোৱা এবিধ সুন্দৰ মিঠাই এতিয়া চাওক তাৰ কাৰণে কি কি বস্তু তিনিবিধনো লৈছোঁ চেনি একাপ ঘি একাপ আৰু সেই একেটা কাপৰ জোখত ময়দা দুকাপ আৰু মই লৈছোঁ অলপ চফ্ট যদি আপোনালোকৰ চফ্ট বা ডালচেনি ইলাচি যি থাকে যিকোনো এবিধ ল'ব পাৰে নিদিলেও কিন্তু একোৱেই দৰকাৰ নাথাকে মই পুনৰ কৈছোঁ মাত্ৰ তিনিবিধ বস্তুহে ল'ব বাকীখিনি অপচনেল তাৰপিছত দেখিছে যিকোনো এখন কেৰাহী ল'ব মই পেনতে ঘিউকাপ গলাই লৈছোঁ জুই একেবাৰে কমাই লৈছোঁ মই জুই আপোনালোকক দেখুৱাই দিছোঁ উতলাব নালাগে মাত্ৰ ঘিখিনি গলিবলৈ দিব মিঠাই বুলি ক'লে ঘি বা তেল অকণমান দৰকাৰ হয় বজাৰৰ মিঠাইবিলাকতো তাতকৈ বেছিহে দিয়ে কিন্তু আমি ঘৰতে ভাবিব নোৱাৰাকৈ সুন্দৰ এবিধ মিঠাই আপুনি তৈয়াৰ কৰিব পাৰিব ডালচেনী দুটুকুৰা মই এনেদৰে দি দিলোঁ ঘৰত আছিল কাৰণে পিছত সেই টুকুৰা কাঢ়ি থৈ দিম বেলেগ কামত ব্যৱহাৰ কৰিম আৰু দেখিছে কম জুই যিটো জুইত মই লৈ লৈছিলোঁ ল' মিডিয়াম নহয় একেবাৰে ল' ফ্লেমত লৈ ল'ব আৰু এনেদৰে লৰাই থাকিব লৰাই থাকিব দহ মিনিট বা বাৰ মিনিট সময়ৰ কাৰণে গোটেইখিনি ভালকৈ তললৈ চাব ভালকৈ একেলথাৰে লৰাই থাকিব কাৰণ শুকান ময়দা দিছোঁ জ্বলি যাব পাৰে সেইকাৰণে জ্বলিব নিদিয়াকৈ আপোনালোকে লৰাই থাকিব এতিয়া দেখিছে মই লৰাই আছোঁ আৰু জুই মই পুনৰকৈ দিছোঁ ল' ফ্লেমত একেবাৰে ল' ফ্লেমত লৈছোঁ আৰু এনেদৰে বাৰ মিনিট সময় মই থ'ম আগতে মই এবাৰ দহ মিনিট মই যেতিয়া বনাওঁ এবাৰ প্ৰথমবাৰ বনাওঁতে দহ মিনিট থৈছিলোঁ তাৰপিছত এবাৰ বাৰ মিনিট হ'ল বাৰ মিনিটৰ পিছত যেতিয়া চাইছিলোঁ এই মিঠাইবিধ আচৰিত সোৱাদ হয় সেইটো কাৰণে মই আপোনালোকক কৈছোঁ বাৰ মিনিট তেৰ মিনিট সময়ো আপোনালোকে থ'ব পাৰে মই কিন্তু মাত্ৰ বাৰ মিনিট সময় থোৱা পিছত আপোনালোকে দেখিছে এনেকৈ লৰাই আছোঁ আৰু কি ধুনীয়াকৈ গলি গ'ল আৰু তাৰপিছত গেছটো অফ কৰি দিলোঁ বাৰ মিনিটৰ পিছত আৰু এতিয়া দেখিছে ডালচেনীকেইডাল মই এইটো সময়তে কাঢ়ি থৈ দিলোঁ আৰু গেছটো অফ কৰাৰ পিছত ঠাণ্ডা হোৱালৈকে আমি হাতেৰে আপোনালোকে চুই চাব একেবাৰে ঠাণ্ডা হ'ব যেতিয়া আপোনালোকে তেতিয়া বেলেগ এটা আমি কাম কৰিম সেইটো আপোনালোকে নিশ্চয় দেখিবলৈ পাব মাত্ৰ ঠাণ্ডা কৰি ল'ব এতিয়া দেখিছে সেইখিনি ঠাণ্ডা হ'বলৈ থৈ দিলোঁ তেনেদৰে আৰু এইফালে যি কাপ চেনি লৈছিলোঁ সেই চেনীকাপ একেবাৰে মিহিকৈ মিক্সি জাটোতে পিহি ল'লোঁ চবখিনি প্ৰথমতে দি ল'ব লাগিছিল আচলতে নিদিলোঁ কাৰণে পাহৰি গ'লোঁ তাৰপিছত পুনৰ দি এনেদৰে কৰি ল'লোঁ যদি আপোনালোকে ইলাচি দিয়ে চেনীৰ লগতে দি দিব পাৰে যদি ডালচেনী টুকুৰা আপোনালোকে ভাবে যে সৰু সৰুকৈ ভাঙি ইয়াতে দি দিওঁ তেনেকৈও আপোনালোকে দিব পাৰে এতিয়া মোৰ চেনী পিহা হৈ গ'ল তাৰপিছত আপোনালোকে যিকোনো থালি এখন ল'ব পাৰে আৰু ঘৰত থকা বগা কাগজো ল'ব পাৰে একো নিদিলেও হয় আৰু যিখন আমি কেৰাহী বা পেনত মই বনাইছোঁ সেইখন পেনতো আপোনালোকে যেতিয়া ঠাণ্ডা হ'ব বেলেগ এটা পাত্ৰত কাঢ়ি লৈ তেনেকৈয়ো থ'ব পাৰে থালতো আপোনালোকে ছেটিং কৰিব পাৰে এতিয়া দেখিছে একেবাৰে ঠাণ্ডা হৈ গ'ল হাতেৰে চুব পৰা হৈ গ'ল আৰু এইখিনি সময়তে আমাৰ তিনি নম্বৰ ইনগ্ৰিডিয়েণ্টছ চেনীটো আমি মিহলি কৰি দিম মাত্ৰ মই প্ৰথমবাৰত এইখিনি দিলোঁ তাৰ দ্বিতীয়বাৰত গোটেইখিনি দি দিম আপোনালোকে ইয়াতকৈ যদি ভাবে যে অকণমান কমকৈ খোৱা অনুপাতে আপোনালোকে দিওঁ বুলি ভাবে তেনেকৈ দিব পাৰে কিন্তু চেনীৰ জোখটো যদি সম পৰিমাণৰ হয় তেতিয়া খাবলৈ যেনেকৈ সুস্বাদু হয় চেনিটো অকণমান জোখত হ'লে ঠিক তেনেকৈ এটা পাৰফেক্ট মিঠাই আপোনালোকে লাভ কৰিব ইমানেই সুন্দৰ হয় যেনেকৈ চান পাপৰি মিঠা মিঠা ভাৱ এটা থাকে আৰু সেইটো বিশেষকৈ ল'ৰা ছোৱালীয়েতো ভাবিবই নোৱাৰে চান পাপৰি বহুত ভাল পায় নহয়নে আৰু তেনেধৰণৰ হয় এতিয়া দেখিছে মই হাতেৰে অলপ এনেই লৰাই দিলোঁ হাতেৰে সানিব দৰকাৰেই নাথাকে কাঁহী এইটো বাচনত এনেদৰেই মাত্ৰ ছেট হ'বলৈ দিব তাৰপিছত আমাৰ একো কামেই নাই আৰু ইমান সহজতে কৰিব পাৰি আপোনালোকে ভাবিবই নোৱাৰিব মিহি কৰিছোঁ অলপ আপোনালোকে মিহি এনেদৰে কৰি দিবও পাৰে চামুচখনে অকল দি দিলেও হ'ব একো ঘিউ সানিবই নালাগে আৰু যদি ভাবে আপোনালোকে ইয়াত মই ছটিয়াইছোঁ যে পিষ্টা আপোনালোকৰ পিষ্টা দিয়াটো দৰকাৰী নাথাকে মই তিনিটা সৰু সৰুকৈ মিহিকৈ কাটি পিষ্টা দি দিছোঁ আচলতে থকাসকলে দিব বগা হৈ থাকিলেহে মই বেছি ভাল পাওঁ কিন্তু ভিডিঅ' এটা বনালে অকণমান ৰঙীন হ'লে ভাল লাগে কাৰণে মই পিষ্টা অলপ ছটিয়াই দিছোঁ এনেই ঘৰত মই খাবলৈ হ'লে কেতিয়াও পিষ্টা বা বাদাম নিদিওঁ আৰু কাজু অলপ এটা কাজু মাত্ৰ মই মিহিকৈ কাটি দি দিছোঁ তাৰপিছত দেখিছে হাতত অলপ ভজাত তিল আছিল আৰু তাকো দি দিলোঁ আপোনালোকে তিনিটা ভিতৰত কোনোবা এবিধ দিবও পাৰে নিদিলেও কোনোৱে কথা নাই একে হোৱাত আৰু একে খাবলৈ আৰু বেছি ভালহে হয় দেখাত এতিয়া দেখিছে মাত্ৰ মই সানিছিলোঁ তাত মিলাই দিলোঁ আৰু বাকীখিনি কাম কৰি লওঁ মানে এয়া দেখিছে লগত লগত টানেই হৈ গ'ল টান হ'বলৈ নালাগেই মাত্ৰ আপুনি মিলাই থাকোঁতে টান হৈ গৈ থাকে আৰু কি সুন্দৰ হয় এইবিধ মিঠাই আপোনালোকে নিজে দেখিছেই একেবাৰে চানপা পৰি আৰু আপোনালোকে যদি ভাবে ইয়াতকৈ মই পাতল কৰোঁ তেতিয়াহ'লে গোটেই পাত্ৰটোতে আপোনালোকে মিলাই দিব পাৰে মই অকণমান ডাঠ কৰি ৰাখিছোঁ যিহেতু ডাঠ কৰিলে আমাৰ সৰু ল'ৰাহে বিশেষকৈ মিঠাই বেছি ভাল পায় আৰু এইবিধ মিঠাই তাক দৰকাৰ হৈয়ে থাকে মই সেইটো কাৰণে মাজতে বনাইছিলোঁ যদিও আপোনালোকক ভিডিঅ' দিয়া নহ'ল আজি বনালোঁ কাৰণে ভিডিঅ'টো দিলোঁ আৰু দেখিছে টেক্সাৰটো খুব ভাল হয় আপোনালোকে বনাই চাব তাৰপিছত মোক ক'বলৈ নাপাহৰিব কেনে পালে আজি এইবিধ ৰেচিপি বহুতে ভাল হয় আৰু যদি ভাল পায় আপোনালোকে মোক লাইক কমেণ্ট কৰি জনাব আৰু যিসকল নতুন ভিউ আজে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰাৰ লগতে যিটো কাষত বেলাইকন আছে সেইটো টিপি থ'লে মোৰ যিবিলাক নতুন ভিডিঅ' আহিবলগীয়া থাকে সেইবিলাকৰ সম্ভেদ পাই থাকিব এতিয়া আপোনালোকক মই দেখুৱাই দিলোঁ এনেদৰে কাটিব পাৰে ডাঙৰ কৰে সৰু কৰে কোণীয়া কৰে সেইটো সম্পূৰ্ণ নিজৰ ওপৰত কথা মই এনেদৰে চাৰি কোণীয়া কৰিলোঁ অকণমান মধ্যমীয়া আকাৰ কৰিছোঁ এতিয়া ভাদ মাহ সোমাল আপোনালোকে নিশ্চয় জানে আৰু ভাদ মাহত আমি নামঘৰত শৰাই দিওঁ আৰু শৰাই দিলে গোপিনীসকলক চাহ দিয়া হয় নহয়নে ভকত আৰু গোপিনীক চাহ দিবলৈ আপোনালোকে এইবিধ মিঠাই বনাই দিবচোন আপোনালোকক সুধিবই সুধিব খুব ভাল হয় আৰু দেখিছে কিমান চখ খাবলৈ বহুত ভাল পাব মুখতে গলি যোৱা এবিধ সুন্দৰ মিঠাই আৰু টুকুৰাকেইটা আপোনালোকে দেখিছে এটুকুৰা মুখত লৈ চাবচোন তাৰপিছত দেখিব মুখতে গলি গ'ল খুব ভাল হয় আৰু মই সেইকাৰণে আপোনালোকক কৈছোঁ তাৰপিছত বনোৱা পিছতহে মোক ক'ব এতিয়া এনেদৰে সজালোঁ সজোৱাটো সম্পূৰ্ণ নিজৰ ওপৰত কথা তথাপিতো মই মিঠাই সজোৱা অলপ দেখুৱাই দিছোঁ মাত্ৰ দুপিচ ল'লোঁ ওপৰত এপিচ এনেদৰে হোটেলবিলাকত যেনেকৈ সজাই থয় ঠিক সেইটো পদ্ধতিত মই আপোনালোকক এনেকৈ পৰিৱেশন কৰি দেখুৱালোঁ নিশ্চয় ভাল পাইছে নহয়নে আৰু এবিধ ৰেচিপি সঁচাকৈয়ে ভাদ মাহৰ কাৰণে বৰ উপযুক্ত ৰেচিপি আৰু আপোনালোকে বনাই দিব তাৰপিছত মোক ক'ব আপোনালোকৰ ভকত গোপিনীসকলে কেনে পালে বা আপোনালোকৰ সন্তানে এইবিধ মিঠাই ভাল পালে নে নেপালে আৰু সঁচাকৈ কৈছোঁ বিশেষকৈ ল'ৰা ছোৱালীৰ কাৰণে অতি উপযুক্ত এইবিধ মিঠাই খাই যেনেকৈ ভাল পায় আৰু আপুনি কম খৰচতে ঘৰতে স্বাস্থ্যসন্মতভাৱে বনাই দিব পাৰিব কাৰণ আপোনালোকে জানে লকডাউনৰ পিছৰ পৰা মিঠাইবোৰ হোটেলৰ বহুত বেয়া হৈছে আৰু এনেদৰে কণ্টেইনাৰত ভৰাই থৈ দিব আৰু যেতিয়াই খাবলৈ মন যায় তেতিয়াই উলিয়াই আপোনালোকে খাব পাৰে ফ্ৰিজত নথলেও এইবিধ মিঠাই বহুত ভাল হয় যাৰ ঘৰত ফ্ৰিজত আছে ফ্ৰিজ আছে তেওঁলোকে ফ্ৰিজত থ'ব পাৰে কিন্তু ফ্ৰিজত থোৱা দৰকাৰেই নাথাকে ধন্যবাদ আৰু পুনৰ এনেধৰণৰ ৰেচিপি লৈ আহি থাকিম